হাত খালি নেকি ৰাজ্যৰ বিত্ত বিভাগৰ পাঁচ মাহে আবণ্টন নহল বিধায়ক পুঁজি হাহাকাৰ লাগিছে বিধায়কসকলৰ বুজাই বুজাই সৈমান কৰিব পৰা নাই সমষ্টিবাসীক পাঁচ মাহত ভৰি থলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰখনে সমষ্টিবাসীক বহু সপোন প্ৰতিশ্ৰুতি দি এশ ছাব্বিছ গৰাকীকৈ জনপ্ৰতিনিধি আহিছে অসম বিধানসভালৈ ইয়াৰ ভিতৰত শাসক বিৰোধী মিলি সাতচল্লিছ গৰাকী বিধায়ক নতুনকৈ নিৰ্বাচিত হৈছে বহু আশা সপোন লৈ প্ৰথমবাৰৰ বাবে নিৰ্বাচিত হোৱা এইসকল বিধায়কো এতিয়া অস্বস্তিত নিৰ্বাচনৰ আগতে সমষ্টিবাসীক উন্নয়নৰ প্ৰতিশ্ৰুতি দি আহিছিল এইসকল বিধায়কে কিন্তু কথা দিয়া মতে কাম আৰম্ভ কৰিব পৰা নাই বিধায়কসকলে কাৰণ নিৰ্বাচনত সমষ্টিবাসীক বিভিন্ন প্ৰতিশ্ৰুতি দি বিধানসভালৈ নিৰ্বাচিত হৈছিল বিধায়কসকল কিন্তু নিৰ্বাচিত হোৱাৰ পাঁচ মাহেই হ'ল সমষ্টিত কোনো ধৰণৰ কাম কৰিব পৰা নাই বিধায়কসকলে কাৰণ বিধায়ক পুঁজিৰ ধন আবণ্টন হোৱা নাই হয় পাঁচ মাহ হ'ল এই চৰকাৰখনৰ কিন্তু আজিলৈকে বিধায়ক পুঁজি আবণ্টন দিয়া নাই হিমন্ত বিশ্ব নেতৃত্বাধীন ৰাজ্য চৰকাৰখনে হয় বিধানসভাত ইতিমধ্যে পাঁচ মাহ উকলিল কিন্তু এই পৰ্যন্ত বিধায়ক পুঁজি মুকলি নোহোৱাত ক্ষোভিত হৈ পৰিছে এইসকল বিধায়ক জাকিৰ হুছেইন চিকদাৰ আৰু কৰিমুদ্দিন বৰভূঞাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ আজি বহুত দিনেই হ'ল ৰাইজে বিভিন্ন অভাৱ অভিযোগ লৈ আমাৰ ওচৰলৈ আহে গতিকে এই অভাৱ অভিযোগ আমি তেতিয়াই পূৰণ কৰিব পাৰিম যেতিয়া বিধায়কৰ পুঁজিত টকা থাকিব কিন্তু এতিয়ালৈকে আমাৰ পুঁজিত এক টকা এটাও দিয়া নাই গতিকে এই মুহূৰ্তত ৰাইজৰ গালিৰ বাহিৰে আমি একো পোৱা নাই কেইদিনমান কৈছিলোঁ যে নতুন চৰকাৰ হৈছে লাহে লাহে দিব কিন্তু এতিয়া ৰাইজে ভাবে যে বিধায়কজনে মিছা কথা কৈ আছে আজিতো ইলেকশ্যনৰ পিছলৈকে আজিলৈকে পোৱা নাই বাজেটো হৈ গ'ল যোৱা মাহত এক্সপেক্টেড আছিলে গোটেই এম এল এসকলৰ এই মাহত পাই যাব এতিয়ালৈকে পোৱা নাই চাওক দিগদাৰ কথা বেলেগ আৰু থকাৰ পিছত ফাণ্ড থাকিলে এটা সুবিধা হয় ৰাজ্যৰ বিত্তীয় ব্যৱস্থা শক্তিশালী বুলি শাসক পক্ষই দাবী কৰি আহিলেও এই সকলো মিথ্যাচাৰ বুলি অভিহিত কৰিছে কংগ্ৰেছ বিধায়ক ৰকিবুল হুছেইনে বিধায়ক পুঁজি কোনে দিব নিবিচাৰে নিশ্চয়কৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া বিচাৰিছে নিশ্চয়কৈ ফাইনেন্স মিনিষ্টাৰ বিচাৰিছে টকা নাথাকিলে ক'ৰ পৰা দিব আজি দেউলীয়া হৈছে তেওঁ চৰকাৰখন আজি এই ডাঙৰ ডাঙৰ হৰফৰে আপোনাৰ এডভাৰটাইজমেণ্ট দিওঁতে টকা পইচা নাইকিয়া হৈ গ'ল এৰোপ্লেন হেলিকপ্টাৰত ঘূৰোঁতে টকা পইচা নাইকিয়া হৈ গ'ল আৰু সেইকাৰণে আজি বিধায়ক পুঁজি দিব পৰা নাই অৱশ্যে সকলো বিধায়কে বিধায়ক পুঁজি নাপালেও অসম বিধানসভাত আছিল দুগৰাকী সৌভাগ্যৱান বিধায়ক বিধায়ক পুঁজি বিচাৰি বিধায়কসকলে হাহাকাৰ কৰি থকাৰ সময়তে কিছু শতাংশ পুঁজি লাভ কৰিছিল প্ৰাক্তন কংগ্ৰেছী বিধায়ক সুশান্ত বৰগোহাঁই আৰু প্ৰাক্তন এ আই ডি এফৰ বিধায়ক ফণী তালুকদাৰে উল্লেখযোগ্য যে এটা বিত্তীয় বৰ্ষত দুই কোটি টকা বিধায়ক পুঁজি পায় এগৰাকী বিধায়কে কিন্তু এই পৰ্যন্ত বিধায়ক পুঁজিৰ টকাও মুকলি হোৱা নাই যদিও দুই প্ৰাক্তন বিধায়কে আংশিক পুঁজি লাভ কৰা বুলি এক সূত্ৰই জনাইছে পুঁজি লাভ কৰাৰ পাছতে এই দুই বিৰোধী বিধায়কে যোগদান কৰিলে বিজেপিত এতিয়া প্ৰশ্ন হয় বিধায়কৰ প্ৰাপ্য বিধায়ক পুঁজিৰ নামতো ৰাজনীতি চলিছে নেকি নে প্ৰকৃতাৰ্থত তলি উদং হৈছে ৰাজ্যৰ ৰাজকোষৰ এই প্ৰশ্নৰ উত্তৰ থাকিব বিত্তমন্ত্ৰী অজন্তা নেওগ আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হাতত ভিডিঅ' জাৰ্নেলিষ্ট অনুজ সিঙৰ সৈতে কমলেশ বৰ্মন দ্য নিউজ প্লাছ